हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोक কাছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম যে মসজিদত বৰ্তমান নামাজ নপঢ়িব পাৰিলে ঘৰতে নামাজ পঢ়িব এনেকুৱা ধৰণৰ আৰু বহু কেইখন পদক্ষেপ লৈছে অসম চৰকাৰে। তো আহক কি পদক্ষেপৰ ওপৰত আকৌ নিৰ্দেশনা জাৰি কৰিছে সকলোখিনি এই ভিডিওত আমি আলোচনা কৰিম। তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। নামাজ ঘৰতে পঢ়ক, ৰাজহুৱা স্থানত ভিৰ নকৰিব হিমন্ত বিশ্ব শৰ্মাই কৈছে। মঙ্গলবাৰে জনতা ভৱনত ৰাজ্য চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণক লগত লৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভিডিঅ' কনফাৰেন্স যোগে জিলা উপায়ুক্ত সকলৰ সৈতে বৈঠকত মিলিত হয়। বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰা করোনা ভাইৰাছক লৈ উদ্বিগ্ন ৰাজ্য চৰকাৰ। ইতিমধ্যে করোনা ভাইৰাছক ভয়াবহতালৈ লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে বহুকেইটা গুৰুত্বপূৰ্ণ নিৰ্দেশনা দিছে জিলা উপায়ুক্তসকলক। মঙ্গলবাৰে জনতা ভৱনত ৰাজ্য চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণক লগত লৈ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভিডিঅ' কনফাৰেন্স যোগে জিলা উপায়ুক্তসকলৰ লগত সৈতে বৈঠকত মিলিত হয়। মন্ত্ৰী শৰ্মাই কয় যে অসমত এতিয়ালৈকে করোনা ভাইৰাছৰ কোনো পজিটিভ কেছ নাই, যিকেইটা আছিল সকলো নেগেটিভ। স্বাস্থ্য বিভাগ সম্পূৰ্ণ সাজু। এতিয়াৰ পৰা বিমানবন্দৰসমূহত সকলো যাত্ৰীক পৰীক্ষা কৰিব লাগিব। পূৰ্বে পৰ্যটককহে পৰীক্ষা কৰা হৈছিল। বুধবাৰৰ পৰা MPW NHM চিকিৎসকৰ দল দণ্ডাধীশ থাকিব লাগিব বিমানবন্দৰত। ভিডিঅ' কনফাৰেন্সতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে পৰ্যাপ্ত পৰিমাণে থাৰ্মোমিটাৰ আৰু থাৰ্মেল কিনিবলৈ নিৰ্দেশ দিলে জিলা উপায়ুক্তসকলক। পুঁজিৰ অভাৱ নাই বুলি স্পষ্ট কৰি NF ৰেলৱেক সহযোগিতা কৰিবলৈও জনালে আহ্বান। ষ্টেচনসমূহতো থাৰ্মোমিটাৰ লৈ যাত্ৰীক পৰীক্ষা কৰিবলৈ নিৰ্দেশ দিলে চৰকাৰে। যিসকলৰ দেহত জ্বৰ থাকিব সেইসকলক তাৎক্ষণিকভাৱে হস্পিটেললৈ নি পৰীক্ষা কৰিব লাগিব। বাহিৰৰ পৰা অহাসকলক চিনাক্ত কৰিবলৈ দিছে নিৰ্দেশ। আৰু কোনো লক্ষণ নাথাকিলেও ৰোগৰ প্ৰাদুৰ্ভাৱ থকা ঠাইৰ পৰা অহা লোকক 14 দিনৰ বাবে ঘৰত অকলশৰীয়াকৈ ৰখাৰ ব্যৱস্থা কৰিব লাগিব। যদি ইয়াৰ মানুহ নহয় তেতিয়া তেওঁক নিৰ্দিষ্ট ঠাইত প্ৰশাসনে ৰাখিব। লগতে স্বাস্থ্য পৰীক্ষা চলি থাকিব 14 দিন। ইয়াৰ পাছত পজিটিভ ওলালে চিকিৎসা চলিব। আনহাতে ৰেলৱে ষ্টেচন, বিমানবন্দৰ আদিত উপায়ুক্তৰ তদাৰকত 8 ঘণ্টাকৈ পৃথকে চলাই থাকিব লাগিব পৰীক্ষা। 8 ঘণ্টাকৈ সকলোকে কৰ্তব্যত নিয়োজিত কৰিবলৈ নিৰ্দেশ উপায়ুক্তক। MPW NHMৰ কৰ্মচাৰীৰ খোৱা বোৱা থকাৰ ব্যৱস্থা কৰি দিব লাগিব উপায়ুক্তই। অকল বিমানবন্দৰ বা ৰেল ষ্টেচনতে নহয়, লগতে এতিয়াৰ লেণ্ডপৰ্টসমূহতে একেধৰণৰ পৰীক্ষা চলিব। যদি পজিটিভ ওলায় তেতিয়া ৰোগীজনক পৃথককৈ ৰাখি চিকিৎসাৰ ব্যৱস্থা কৰিব লাগিব। কাইলৈৰ পৰা সকলো ধৰণৰ অনুষ্ঠান, মেল মিটিং, পাৰ্টি, আড্ডা বন্ধৰ নিৰ্দেশ দিছে ৰাজ্য চৰকাৰে। কোনো ধৰণৰ জনসমাগম যাতে নহয় সেই ক্ষেত্ৰত কঠোৰ হ'বলৈ নিৰ্দেশ উপায়ুক্তসকলক। পূজা, নামাজ সকলোতে 10 জনতকৈ অধিক লোক সমবেত নহ'বলৈ আহ্বান। নামাজ পঢ়াৰ পক্ষত ঘৰতে পঢ়িবলৈ আহ্বান মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ইতিমধ্যে এই সম্পৰ্কত সকলোকে বুজাবলৈ নিৰ্দেশ দিয়া হৈছে জিলা উপায়ুক্তসকলক। মহামাৰীৰ ৰূপ লোৱা করোনা ভাইৰাছক লৈ মেডিকেল ইমাৰ্জেঞ্চি ঘোষণা কৰি দিয়া জিলা উপায়ুক্তসকলক 24 ঘণ্টাই সচেতন হৈ থাকিবলৈ নিৰ্দেশ দিছে চৰকাৰে। তো ফ্ৰেণ্ড আজিৰ ভিডিঅ' যদি ভাল লাগিছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।